ৰাজীৱ ভৱনত এপিচিচিৰ স্বাধীনতা দিবস পালন। সভাপতি ভূপেন বৰাই উত্তোলন কৰিলে জাতীয় পতাকা। পতাকা উত্তোলনৰ পাছতেই কংগ্ৰেছৰ গৌৰৱময় যাত্ৰা। সোমবাৰে সমগ্ৰ দেশে পালন কৰিলে স্বাধীনতা দিবস। গুৱাহাটী মহানগৰীতো উলহ মালহেৰে উদযাপন কৰা হ'ল 75 সংখ্যক স্বাধীনতা দিবস। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নেতাকৰ্মীয়ে ৰাজীৱ ভৱনৰ পৰা মানৱেন্দ্ৰ শৰ্মা চৌহদলৈ এনেদৰে কৰে পদযাত্ৰা। ৰাজনৈতিক দলবিলাকে ৰাজনীতিৰ নিৰ্বাচন বাদ দি পেলাই চলিব নোৱাৰে, কিন্তু আমি এই স্বাধীনতাৰ গৌৰৱযাত্ৰাৰ মাজেদি কেৱল নিৰ্বাচন কেন্দ্ৰিক নহয়, জাতীয় প্ৰেমেৰে জাতি যাতে উদ্বুদ্ধ হয়, প্ৰজন্ম যাতে জাতিৰ প্ৰেমেৰে উদ্বুদ্ধ হয়, আমি সেই ধৰণৰ এটা মানসিকতালৈ আগবাঢ়িছোঁ। আৰু লগতে মই অত্যন্ত আশাবাদী আৰু অত্যন্ত প্ৰেৰণা পাইছোঁ যে নতুন প্ৰজন্মৰ লগতে আমাৰ সকলো নেতৃত্ব, অবাল বৃদ্ধ বনিতা, দলৰ বিধায়ক, এম পি, দলৰ যিমান তৃণমূল পৰ্যায়ৰ পৰা ৰাজ্যিক পৰ্যায়লৈকে, ৰাষ্ট্ৰীয় পৰ্যায়লৈকে নেতৃবৃন্দ আজি একত্ৰিত হৈছে। স্বাধীনতাৰ গৌৰৱযাত্ৰাই যিধৰণে একত্ৰিত কৰিছে, সংঘবদ্ধ কৰিছে, আগুৱাই যাবৰ কাৰণে শক্তি দিছে, প্ৰেৰণা দিছে, সেয়াই প্ৰদেশ কংগ্ৰেছৰ সভাপতি হিচাপে নিশ্চিতভাৱে মই যথেষ্ট আশাবাদী আৰু যথেষ্ট প্ৰেৰণা পাইছোঁ। আজি স্মৰণ কৰিব লাগিব ভাৰতৰ শ্বহীদসকলৰ ত্যাগ বলিদান আৰু যি আদৰ্শ লৈ ভাৰত স্বাধীন হ'ল, সেই আদৰ্শখিনি জীয়াই ৰাখিব লাগিব। ভাৰতীয় শক্তি, ভাৰতীয় সংস্কৃতি, নাৰীৰ শক্তি, যুৱক শক্তিক সন্মান যাচি আগন্তুক দিনত এটা উজ্জ্বল ভাৰত গঢ়ি তুলিব লাগিব। কংগ্ৰেছে 9 আগষ্টৰ পৰা সমগ্ৰ ৰাজ্যজুৰি আৰম্ভ কৰিছিল স্বাধীনতাৰ গৌৰৱময় যাত্ৰা। আগষ্টত গৌৰৱময় যাত্ৰাৰ অন্তিম দিনটোত এনেদৰে গুৱাহাটীৰ ৰাজপথত দেখিবলৈ পোৱা গ'ল কংগ্ৰেছৰ বিধায়ক আৰু সাংসদসকলক। লগতে নেতা কৰ্মীসকলো পদযাত্ৰাত অংশগ্ৰহণ কৰিলে আৰু এনেদৰেই কংগ্ৰেছ দলে দীঘলীয়া পদযাত্ৰাৰে উদযাপন কৰিলে 75 সংখ্যক স্বাধীনতা। আমাৰ ব্লক কংগ্ৰেছসমূহে গৌৰৱময় যাত্ৰা আৰম্ভ কৰিব লাগে আৰু নতুন চামক স্বাধীনতা আন্দোলনৰ সেই বীৰ সেনানীসকলৰ কথা শ্ৰদ্ধাঞ্জলি জনাব লাগে, মনত পেলাব লাগে। আৰু সেই কথা সৰুগত কৰি আজি অসমত ব্লক কংগ্ৰেছসমূহে যি আমি গৌৰৱময় যাত্ৰা আৰম্ভ কৰিছিলোঁ, ৰাইজৰ স্বতঃস্ফূৰ্তভাৱে আমি সঁহাৰি পাইছিলোঁ। আমি আজিৰ দিনটোত সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট জিন্তুৰ সহযোগত বিকাশ দাস, টাইম 8।